প্রায় তাই বৰ মানসিকভাৱে কষ্ট পাইছে। ভগৱানে যেন তাইৰ ভাগ্যখন সুখেৰে উপচাই দিয়ে। ঠিকেই, সকলো ভাগ্যৰে খেল। কি ঠিক, আৰোহীৰ ভাগ্যৰে এইখন ঘৰৰ আন এখন ভাগ্যৰ দুৱাৰ খোল খায়। হ্যাঁ, সো লেট মি ৰিমাইণ্ড ইউ, মোক শপত দি তোমাৰ ভণ্টিক বিয়া পাতিবলৈ বাধ্য কৰাইছিলা তুমি, কিন্তু মোৰ মনৰ পৰা তোমাৰ প্ৰতি থকা মৰম তুমি মুচি পেলাব নোৱাৰা, আন কোনেও নোৱাৰে। মই তোমাক ভাল পাইছিলোঁ, ভাল পাওঁ আৰু সদায় ভাল পাই থাকিম। আৰোহীৰ কাৰণে এইটো কৰা, আৰোহীৰ কাৰণে সেইটো কৰা, বাস আৰোহী। আৰু মই মোৰ মনটো, মোৰ সুখ মোৰ দুখ সেইবোৰ একো নাই ন, জানা আস্থা, মই আটাইতকৈ বেছি কষ্ট কেতিয়া পাওঁ, যেতিয়া মই তোমাক আন এজন মানুহৰ লগত ইমেজিন কৰোঁ। কিয় নাজানো, নাজানো, সৰুৰ পৰাই মোৰ এনেকুৱা লাগে যেন তোমাক আটাইতকৈ বেছি ভাল মই পাওঁ। তোমাক আটাইতকৈ বেছি বুজি মই পাওঁ। কিন্তু তুমি ঠিকেই কৈছা, মোৰ ভুলো হ'ব পাৰে, মোৰে ভুল হৈছে ন। কোৱা আস্থা, তোমাৰ উত্তৰ এইটো কাৰণে নাই, কাৰণ তুমিও মোক ভাল পোৱা। ভাল পাওঁ, পাওঁ মই ভাল, কিন্তু মোৰ দৃষ্টিত প্ৰেম মানেই যে মিলন হ'ব লাগিব তেনেকুৱা নহয়। প্ৰেম অমৰ, আৰু মোৰ অন্তৰত তুমি সদায় থাকিবা, সদায়। এয়া হ'ব নোৱাৰে, বাহি আকাশক ভাল পায়, অথচ মই গমেই নাপাওঁ কিয় মই বা আৰু আকাশৰ কথা বুজি নাপালোঁ। কোনো ফালে শান্তি নাই এইজনী আকৌ ইয়াত। হেল্ল', অমুন, মই আস্থাহঁতৰ লগতে যাম দে, তই চিন্তা নকৰিবি। হা, কি আইতাৰ গা বেয়া? হ'ব দে, বিয়াত ঠিকছে খালে চাগৈ, সেইকাৰণেই পেটৰ বেমাৰ। হ'ব দে, মই গৈ আছোঁ নহয়, ইমানকৈ ক'ব নালাগে মোক। থৈছোঁ। শান্তি নিদিয়ে, এই দুদিন কিবা কৰি শান্তিত খাইছিলোঁহে, আকৌ ঘৰত গৈ সেই একেই বান্দি জীৱন। হায়ৰে কপাল, এটা ভায়েকৰ ৰাজমহলৰ সুখ আৰু আমাৰ Thank you.
মোক শক্তি দিয়া প্রভু, মোক শক্তি দিয়া, এই সত্য সহ্য করবলে মোক শক্তি দিয়া। মই একো বুঝি পোৱা নাই, এতিয়া কি করলে ভাল হব? আকাশের জীবনের পর আঁতরি যাম নে সংসারখন ধরে রাখবলে চেষ্টা করি? হে প্রভু, মোক রাস্তা দেখুয়া, মোক রাস্তা দেখুয়া প্রভু। কিবা এটা করব লাগিব, কি করো? এই আরোহীজনীর বেশিয়ে হয়েছে। ওয়া, ঠিকই বানাইছে দেখুন। ইয়াতে কিবা এটা করব লাগিব। ধনিয়া, বরিয়া, এতিয়া চাম মৰম কৰে নে খং কৰে। বৌ, তোমার কথা শুনি আগতে বহুত ভুল করছো, আর নকর মূর সর সাপিবলে চেষ্টা নকরিবা, যা। তুমি না জানা, তুমি না জানা প্রকাশে আরোহী কেনে বুহারি করা নাই, ডাঙর কারণ আছে। চুপ, আর একটা শব্দ উচ্চারণ নকরিবা। বাহ, বড়িয়া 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 মা, আজি দেখুন তামাম গুণ উলাইছে। আরোহী, ইমান দেরি কত আসিলা? আস্থার লগত আসিলা সাগে? লাঞ্চৰ সময় হৈছে, সেইকাৰণে মই ভাবিলোঁ তোমাক অলপ হেল্প কৰি দিওঁ। পিছে তুমিয়ে মানুহজনী নাই। মই পাৰিম বৌ, আপুনি বহকৈ। শ্যুৰ? হয়। তেতিয়া পূৰ্ণিমাৰ জোনটোৰ দৰে হৈ গৈছিল, এতিয়া দেখোন অমাৱস্যা। ঘটনাটো কি?
লক্ষী, মন্দিৰলৈ আহিছিলা? অঁ, ছোৱালীজনীৰ হৈ শৰাই এখন আগবঢ়াইছিলোঁ। বৰ ভাল কথা, ভগৱানৰ আশীৰ্বাদত বিয়াখন ভালে ভালে হৈ গ'ল, আৰু তেৰাৰ কৃপাতে ভাল দৰাও পালে। হয় দিয়ক, মোৰ ছোৱালীৰ ভাগ্য যে ইমান ভাল হ'ব পাৰে মই ভবাই নাছিলোঁ। বাৰু আহোঁ দিয়ক। ঠিক আছে, যোৱা। লক্ষী, শুনাচোন, তোমাৰ কথা শুনি আগতে বহুত ভুল কৰিছোঁ, আৰু নকৰোঁ। মোৰ ওচৰ চাপিবলৈ চেষ্টা নকৰিবা, যোৱা। তুমি নাজানা, তুমি নাজানা প্ৰকাশে আৰোহী কেনেই ব্যৱহাৰ কৰা নাই, ডাঙৰ কাৰণ আছে। চুপ, আৰু এটা শব্দ উচ্চাৰণ নকৰিবা। পিতৃস্নেহ দেখাবলৈ আহিছে, মোৰ ছোৱালীজনীৰ পৰিয়ালৰ কথা বেয়াকৈ কৈ মোক উচতাবলৈ আহিছা তুমি? তুমি কেনেকুৱা মই ভালকৈ জানো। তোমাৰ শত্ৰুতা যে প্ৰকাশ দাৰ লগত আছে সেইটোও মই ভালকৈ জানো। তেওঁতো তোমাৰ অপকৰ্মত ধৰা পেলাই পুলিচক গতাই দিছিল, তাৰেই প্ৰতিশোধ ল'বলৈ তুমি মোক উচতাবলৈ আহিছা তেওঁলোকৰ বিষয়ে? তুমি ভুল বুজিছা, তুমি আচলতে বহুত কথা নাজানা। তোৰ পৰা মই একো জানিবও নিবিচাৰো। আগতে বহুত বুৰ্বক বনাইছ, আৰু নোৱাৰ, যা ইয়াৰ পৰা, নহ'লে মই মানুহ মাতি দিম। পস্তাবি পস্তাবি কৈছো নহয়, পস্তাব লাগিব এদিন। গাখীৰ খুৱাই হাঁহ পুহিছ, যেতিয়া খুটিব তেতিয়া মোৰ কথা মনত পৰিব। মদৰ নিচা বেছি হৈছে যেন পাইছোঁ, সেইকাৰণে আবুল তাবুল বকি আছ। মোৰ ওচৰত নাহিবি আৰু, আকৌ যদি আহ নহয় কথা বেয়া কৰি দিম। গিৰিয়েকক সন্মান কৰিব নাজানে, মৰিবি এই মৰিবি। বঢ়িয়া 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 মা, আজি দেখোন তামাম গোন্ধ ওলাইছে। গোন্ধা বৈ, আজি নতুন বোৱাৰীয়ে নতুন ঘৰৰ মানুহৰ কাৰণে প্ৰথম সাজ ভাত অন্তৰৰে ৰান্ধিছে, গতিকে খানা ভাল হ'বই। একদম ঠিক কথা কৈছা, কিন্তু মা, যিয়ে ৰান্ধিছে তেওঁ অকল আজি ৰান্ধিলেই নহ'ব, আমাক বাহিৰেও খোৱাব লাগিব। খং কৰিছে মই একো বুজিয়ে পোৱা নাই। তুমি সকলোতে ধনিয়া দি দিছা, আকাশে ধনিয়া নাখায়, ধনিয়া খালে তাৰ এলাৰ্জি হয়, সেয়ে তাৰ খং উঠিছে। আকাশে কষ্ট পালে আপুনি দুখ পায় নহয় মা? আপুনি যেতিয়া গম পাব আৰোহী আকাশৰ মনত কিমান দুখ দিছে, তেতিয়া আৰোহীৰ কি হ'ব? এয়া আৰোহীয়ে আৰু এবিধ লৈ আহিছে, যিমান খাওঁ খা। ৱাও, বঢ়িয়া। আকাশ, তই কিন্তু পীড়াত লাগি দেই, নিজেই ৰান্ধি খুওৱা বোৱাৰী পাইছ, সকলোৰে ভাগ্যত কিন্তু এনেকুৱা ৱাইফ নাথাকে। তাকে, বহুত লাগি মই।
এইজনীৰ দৰে লাগিছিল যদি গাঁৱৰ পৰা বিয়া পাতিব লাগিছিল। আজি ৰুমলৈ যাওঁ, ভালকৈ শিক্ষা দিম। আকাশ লাকি, কিমান লাকি এতিয়া দেখিম। মা, ঈশ্বৰ খুৰাৰ দেউতাই খালেনে? খালে। আকাশ, কি হল, তই ৰৈ আছ যে? কি খাও মা, কি খাও মা, কোৱা। কিয়, কিবা হৈছে? যদি ঘৰত কোনে কি খায় কোনে কি নাখায় তুমি নাজানা, কাৰোবাক সুধি ল'ব লাগে। এনেকে উস্তাদি দেখুৱাই আনক কষ্ট দিব নালাগে। ৰচোন, ইমান কিয় খং কৰিছ? মা, তেওঁ কিয় খং কৰিছে মই একো বুজিয়ে পোৱা নাই। তুমি সকলোতে ধনিয়া দি দিছা, আকাশে ধনিয়া নাখায়। ধনিয়া খালে তাৰ এলাৰ্জি হয়, সেয়ে তাৰ খং উঠিছে। অ', মইতো জনাই নাছিলোঁ। আৰু মা, মই সকলোতে ধনিয়াও দিয়া নাছিলোঁ। চোৱা আৰোহী, কেৱল ভাল ৰান্ধিলেই নহ'ব, ঘৰৰ মানুহবোৰৰ ৰুচিবোৰো জানিব লাগিব। আৰু তুমি অন্তত আকাশৰ কথাবোৰ জানা বুলি ভাবিছিলোঁ। মা, আজি 5 বছৰ হ'ল, এতিয়ালৈকে মেঘনাই মোৰ পচন্দ অপচন্দ একোৱে বুজি নাপালে। আৰু সেইনো দুই এদিনতে কেনেকৈ সকলো গম পাব? সেইটো হয়। আৰোহী, তুমি কিবা কথা নাজানিলে সুধি ল'বা। ঘৰখনৰ আটাইবোৰ মানুহে খাই বৈ ফূৰ্তিত থাকিলে মোৰ ভাল লাগে। মা, মই এওঁৰ বাবে এতিয়াই কিবা এটা ৰান্ধিম, আপুনি চিন্তা নকৰিব। যোৱা, ৰান্ধাগৈ। সি কষ্ট পালে মই বৰ দুখ পাওঁ। আকাশে কষ্ট পালে আপুনি দুখ পায় নহয়? মা, আপুনি যেতিয়া গম পাব আৰোহী আকাশৰ মনত কিমান দুখ দিছে, তেতিয়া আৰোহীৰ কি হ'ব?